আজি কাতি বিহু আৰু বছৰ জোৰা কৃষকক সহায় ৰাইজৰ শ্ৰমৰ পিছতো এই বিহু অতিকে আপোনা এই এই সমগ্র ৰাজ্যৰ সহায় ৰাইজ সম্পূৰ্ণ ব্যস্ত হৈ পৰিছে কাতি বিহু প্ৰস্তুতিত আৰু তাৰ সমান্তৰালভাৱে বঙাইগাঁও জিলাৰ অভয়পুৰীৰ কৃষক ৰাইজো এতিয়া ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে কাতি বিহুৰ প্ৰস্তুতিত এই মুহূৰ্তত মই উপস্থিত আছোঁ অভয়পুৰী দেৱাভাটি গাঁৱত আৰু এই সমগ্র দৃশ্য মই দেখুৱাবলৈ মোৰ ভিডিঅ' জানিছে অনুৰোধ জনালো এই দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে যে সহায় ৰাইজে আদৰৰ বিহু কাতি বিহুক তেওঁলোকে আদৰিবৰ বাবে বা প্ৰস্তুত তেওঁলোকে কাতি বিহুত তেওঁলোকে প্ৰস্তুতি তুলি ইতিমধ্যে প্ৰায় প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে কাৰণ যিহেতু কাতি বিহু সহায় ৰাইজৰ অতি আপোন আৰু আদৰৰ বিহু তেওঁলোকে এই মুহূৰ্তত যে সেউজীয়া পথাৰ সোণোৱালী হৈ উঠক আৰু শ্ৰীবৃদ্ধি কামনা কৰিছে আৰু শ্ৰীবৃদ্ধি কামনা কৰি এই কাতি বিহু আচলতে অনুষ্ঠিত কৰা হয় এয়া অসমীয়া সহায় ৰাইজৰ অসমীয়া জাতীয় জীৱনৰ এটি পৰম্পৰা আৰু এই মুহূৰ্তত আপোনালোকে এই নামনি অসমৰ যি পৰম্পৰাগতভাৱে কাতি বিহুক তেওঁলোকে কাতি বিহুৰ দিনা লক্ষ্মী আইক তেওঁলোকে পূজা সন্তুষ্ট কৰাৰ কাৰণে পূজা কৰে আৰু ইয়াৰ পৰম্পৰাগতভাৱে তেওঁলোকে ইতিমধ্যে সাজু হৈ পৰিছে পৰিলক্ষিত হৈছে কাতি বিহু প্ৰস্তুতিত আৰু কোনোবা বোৱাৰীয়ে ঔটেঙা কাটিছে কোনোবাই তামোল কাটিছে কোনোবাই আপোনাৰ চাকি বন্তি চাকি দিয়াৰ কাৰণে সন্ধিয়া যিহেতু ধাননি পথাৰত চাকি জ্বলাব লাগিব তাৰ কাৰণে তেওঁলোকে শলিতা তেওঁলোকে প্ৰস্তুত কৰা পৰিলক্ষিত হৈছে আৰু যিহেতু নামনি অসমৰ পৰম্পৰা আছে যে বাঁহৰ শলাত ঔটেঙাৰ বাকলিৰ চাকি পথাৰত চাকি দিলে পথাৰৰ শ্ৰীবৃদ্ধি হয় আৰু ভঁৰাল উভয় নদী হৈ পৰা যি এটা পৰম্পৰা আছে যি বিশ্বাস আছে সেই বিশ্বাসমতে তেওঁলোকে ইতিমধ্যে পুৰুষসকলে ব্যস্ত হৈ পৰিছে বাঁহৰ শলা প্ৰস্তুত কৰাৰ বাবে আৰু এই মুহূৰ্তত মূলত ইয়াতে প্ৰস্তুত যি মহিলা বা পুৰুষ আছে ইয়াতে উপস্থিত আছে তেওঁলোকে প্ৰস্তুতি আৰম্ভ কৰিছে কাতি বিহুক আদৰাৰ বাবে আৰু মোৰ এই মুহূৰ্তত এগৰাকী বোৱাৰী আছে মই তাৰ পৰা কিছু কথা জানিব খুজিম হয় যিহেতু কাতি বিহু আৰু কাতি বিহুক আদৰাৰ বাবে এতিয়া ইতিমধ্যে প্ৰস্তুতি আৰম্ভ হৈছে আৰু এই প্ৰস্তুতি আৰম্ভ হওঁতে মানে কেনেধৰণৰ প্ৰস্তুতি চলি আছে আমাৰ কাতি বিহু বুলিতো অসমীয়া মানুহৰ ক'বই নালাগে খেতি বাতিৰ বাবে সেইদিনা দিনটোৰ কাৰণে গোটেই আমাৰ খেতিয়ক মানুহখিনি গোটেই অসমীয়া মানুহখিনি ব্যস্ত হৈ পৰে বিশেষকৈ আবেলি বাঁহ কাটি চোখা বনাই তাৰপিছত আৰু ঔটেঙা কাটি চাকি বনাওঁ চাকি জ্বলাওঁ আমি কলিতা গধূলি সন্ধিয়া হ'লে খেতিপথাৰত চব খেতিয়কে খেতিপথাৰত যায় চাকি জ্বলায় এইখিনি আমাৰ আৰু আমি গৃহস্থই সন্ধিয়া হ'লে তুলসী ঘৰত চাকি জ্বলাওঁ চাকি জ্বলাই মা লক্ষীক প্ৰাৰ্থনা কৰোঁ যে আমাৰ খেতিখিনি ভাল হয় ভালে কুশলে আমি খেতিখিনি চপাব পাৰোঁ এয়ে আমাৰ হয় তেওঁ জনাইছে যে আচলতে চহা ৰাইজৰ যি সপোন তেওঁলোকে যি শ্ৰম কৰে বছৰজোৰা শ্ৰম কৰে আৰু বছৰজোৰা শ্ৰমৰ অন্তত তেওঁলোকে এই কাতি বিহুত যিহেতু তেওঁলোকে আপোনৰ বিহু আৰু এই আপোন বিহুত তেওঁলোকে সন্ধিয়া নামনি অসমৰ যি পৰম্পৰা ঔটেঙাৰ বাকলিত তেওঁলোকে চাকি জ্বলাই বাঁহৰ শলাত দি চাকি জ্বলাই তেওঁলোকে শ্ৰীবৃদ্ধি কামনা কৰে যেন ভঁৰালটো উভৈনদী হৈ উঠে মূলৰ আৰু এগৰাকী যুৱতী আছে তেওঁৰ পৰা জানিব খুজিম কিছু কথা কাতি বিহুত যিহেতু বাঁহৰ শলাত ঔটেঙাৰ বাকলিত চাকি জ্বলাই খেতিপথাৰত দিয়া হয় মানে ইয়াৰ কাৰণে কি আপোনালোকে লক্ষ্মী আইক প্ৰাৰ্থনা কৰে আমি এইটোৱে প্ৰাৰ্থনা কৰোঁ যে যাতে গোটেই মানে কৃষি ৰাইজৰ ধাননিৰ সোণালী হৈ আমাৰ সোমাওক আমি মানে এইটোৱে প্ৰাৰ্থনা কৰোঁ আৰু ভগৱানৰ ওচৰত আৰু যিহেতু পোক পৰুৱাৰ কথা এটা আহি পৰে মানে চাকি জ্বলোৱাৰ পিছত কেনেধৰণৰ তাৰ মানে লাভ হয় চহা ৰাইজৰ আমি ক'ব পাৰিম হয় হয় এই পোক পৰুৱাই বিশেষকৈ খেতিপথাৰত বহুত মানে আক্ৰমণ কৰে এই চাকি বন্তি জ্বলালে মানে সেই কৃষক ৰাইজে মানে বিশ্বাস কৰে আৰু যে পোক পৰুৱাবিলাক মানে নোহোৱা হৈ যায় মানে সেইটোৱে আৰু কামনা কৰোঁ আৰু এতিয়া হয় তেওঁলোকে আচলতে সন্ধিয়া তেওঁলোকে চাকি জ্বলাব নিজৰ খেতিডৰাত আৰু খেতিডৰাত চাকি জ্বলাব বাঁহৰ শলাত ঔটেঙাৰ বাকলিত তেওঁলোকে চাকি জ্বলাব আৰু যিহেতু পোক পৰুৱাই আক্ৰমণো কৰে এই সময়ত শস্যক সেইকাৰণে তেওঁলোকে আচলতে এই সময়ত যিটো নামনি অসমৰ পৰম্পৰা তেনেকৈ ঔটেঙাৰ বাকলিত তেওঁলোকে চাকি জ্বলাই তেওঁলোকে লক্ষ্মী আইক প্ৰাৰ্থনা কৰে যাতে ভঁৰাল উভৈনদী হৈ উঠে সেউজীয়া পথাৰ যেন সোণোৱালী হৈ উঠে আৰু এই কামনা কৰিয়ে তেওঁলোকে এই মুহূৰ্তত
এই প্রস্তুতি আরম্ভ করেছে কাতি বিহুক আদরার। আর কাতি বিহু যেহেতু অসমৰ সহা রাইজর অতি আপোনৰ বিহু, আর এই আপোনৰ বিহুটো বিহুটিত তেওঁলোকৰ খেতির লগত যেহেতু কৃষি কার্যালয় জড়িত, আর এই কৃষি যে খেতিপথাৰ শ্রীবৃদ্ধি কামনা করেছে, আর ভঁড়াল উভৈনদী হয়ে হওয়ার কামনায় সন্ধিয়ালে তেওঁলোকে খেতিপথাৰত চাকি জ্বলাবৰ বাবে তেওঁলোকে ইতিমধ্যে প্রস্তুতি সম্পূর্ণ করে তুলিছে।